নমস্কাৰ প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ পাঠদান কাৰ্যসূচীৰ বিষয়টি কোর্স 509 ৰ পৰা লোৱা গৈছে আৰু আজিৰ পাঠদান কাৰ্যসূচীৰ বিষয়টি হৈছে সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে ভূগোলৰ গুৰুত্ব এতিয়া সমাজ বিজ্ঞান বিষয়টি জড়িত হৈ আছে ইতিহাস ভূগোল বিজ্ঞান সমাজ বিজ্ঞান আৰু ৰাজনীতি বিজ্ঞানৰ লগত আৰু অর্থনীতি বিজ্ঞানৰ লগত গতিকে ভূগোল বিজ্ঞান হৈছে সমাজ বিজ্ঞানৰ এটা ভাগ এতিয়া আমি ভূগোল বিজ্ঞানৰ বিষয়ে জানিবলৈ যোৱাৰ আগতে সৰ্বপ্ৰথমে সমাজ বিজ্ঞান মানে কি জানি লোৱাটো উচিত সমাজ বিজ্ঞানৰ প্ৰথম ধাৰণা আমাৰ মনলৈ আহে সমাজ বিজ্ঞান বুলিলে যে ই সমাজৰ অধ্যয়নৰ লগত জড়িত হৈ আছে যোনটো অধ্যয়নত জড়িত হৈ আছে অনুসন্ধান অতীত বৰ্তমান আৰু ভৱিষ্যতক লৈ গতিকে সমাজ বিজ্ঞান হৈছে এনেকুৱা এটা বিষয় যিটো বিষয় জড়িত হৈ আছে প্ৰাকৃতিক আৰু মানৱ সমাজৰ লগত অৰ্থাৎ সমাজ বিজ্ঞানে অকল মানৱ সম্পদকে অধ্যয়ন নকৰে সমাজ বিজ্ঞানে অধ্যয়ন কৰে প্ৰকৃতিৰ বিভিন্ন উপাদানসমূহকো গতিকে সমাজ বিজ্ঞানৰ প্ৰতিটো অংশৰে এটা এটা সুকীয়া স্বকীয় বৈশিষ্ট্য আছে গতিকে এটা বিষয়ক বাদ দি আমি আনটো বিষয় অধ্যয়ন কৰিব নোৱাৰোঁ আজি আমি আপোনালোকৰ সৈতে আলোচনা কৰিবলৈ ওলাইছোঁ ভূগোলৰ গুৰুত্ব প্ৰাথমিক পৰ্যায়ত ৰাষ্ট্ৰীয় শৈক্ষিক গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদে প্ৰস্তুত কৰা ৰাষ্ট্ৰীয় পাঠ্যক্ৰমৰ আধাৰ 2005ৰ ভিত্তিত দিয়া পৰামৰ্শ অনুযায়ী সম্প্ৰতি ভূগোল বিজ্ঞান বিষয়টো সমাজ বিজ্ঞানৰ এটি গুৰুত্বপূৰ্ণ অংশ ইয়াত ভূপৃষ্ঠৰ বিভিন্ন ঠাইৰ প্ৰাকৃতিক আৰু মানৱ পৰিৱেশৰ মাজৰ পাৰস্পৰিক সম্পৰ্ক বৈশিষ্ট্য আদিৰ বিচাৰ বিশ্লেষণ কৰা হয় অৰ্থাৎ ভূগোলত কোনো ঠাইৰ স্থানীয় বৈশিষ্ট্যবোৰ অধ্যয়ন কৰা হয় সেইবাবে ভূগোল বিজ্ঞানক স্থান বিষয়ক বিজ্ঞান বুলিও কোৱা হয় ভূগোল অধ্যয়নৰ প্ৰয়োজনীয়তা ভূগোল বিষয়টি সমাজ বিজ্ঞানৰ এটি অপৰিহাৰ্য অংগ এই বিষয়টিত প্ৰকৃতিত ঘটি থকা বিভিন্ন ঘটনা প্ৰকৃতিৰ উপাদানবোৰৰ মাজত থকা আন্তঃসম্পৰ্ক মানুহ আৰু প্ৰকৃতিৰ মাজৰ সম্বন্ধ আৰু ক্ৰিয়াকলাপ সম্বন্ধে বিতংভাৱে আলোচনা কৰা হয় ভূগোলে অধ্যয়ন কৰাই বিভিন্ন প্ৰকৃতিৰ নিৰ্ভৰ মানুহৰ খাদ্যাভ্যাস অৰ্থনৈতিক কাম কাজ জীৱন ধাৰণ প্ৰণালী ইত্যাদি ভূগোল অধ্যয়নৰ জৰিয়তে পৃথিৱীৰ ভিতৰ ভাগৰ স্তৰবোৰৰ গঠন আৰু বৈশিষ্ট্যসমূহৰ বিষয়ে অৱগত হ'ব পাৰি যেনে পৃথিৱীত থকা শিল মানিক আৰু মাটিৰ বৈশিষ্ট্যসমূহ ভূগোল অধ্যয়নে বায়ুমণ্ডলৰ স্তৰসমূহ আৰু ইয়াৰ উপাদান আৰু বৈশিষ্ট্যসমূহৰ সম্পৰ্কে ধাৰণা দিয়ে জলবায়ু নিৰ্ধাৰণ কৰা কাৰকবোৰ আৰু মানুহৰ ওপৰত জলবায়ুৰ প্ৰভাৱৰ বিষয়ে ধাৰণা জন্মোৱাত সহায়ক হয় ভূগোল অধ্যয়নে মানুহ আৰু পৰিৱেশৰ আন্তঃসম্পৰ্ক বিষয়ে ধাৰণা দিয়ে এতিয়া ভূগোল বিজ্ঞান বিষয়টি এজন সমাজ বিজ্ঞানৰ শিক্ষকে যেতিয়া শ্ৰেণীকোঠাত পাঠদান কৰিবলৈ যাব তেতিয়া তেওঁ ভূগোলৰ ধাৰণা ছাত্ৰ ছাত্ৰীসকলক সৰ্বপ্ৰথমে দিয়াটো উচিত যে ভূগোল মানে কি বা ভূগোলৰ প্ৰয়োজনীয়তা কি আৰু ভূগোল বিষয়টি পাঠদানৰ কাৰ্যসূচীত কিহৰ বাবে অন্তৰ্ভুক্ত কৰা হৈছে এই বিষয়ে ধাৰণা অৱগত ছাত্ৰ ছাত্ৰীসকলক কৰোৱাটো উচিত বিষয়বস্তুলৈ যোৱাৰ আগতে শিক্ষকজনে এইটো বুজাই দিব লাগিব যে ভূগোলে অধ্যয়ন কৰে আমাৰ চাৰিওপাশ আমাৰ চৌপাশক অৰ্থাৎ ভূগোল বিজ্ঞান জড়িত হৈ আছে পৃথিৱীত সংঘটিত বিভিন্ন ঘটনাৱলীৰ লগত আৰু ভূগোল বিজ্ঞান স্থান বিষয়ক ভৌগোলিক অৱস্থানৰ বিষয়ে অধ্যয়ন কৰে ভূগোলে অধ্যয়ন কৰে ইতিহাসৰ বিষয়েও কাৰণ ইতিহাসৰ বিভিন্ন ভৌগোলিক অৱস্থানসমূহকো সমূহৰ বিষয়ে জানিব পাৰি এই ভূগোল অধ্যয়নৰ যোগেদিয়ে ভূগোলে অধ্যয়ন কৰে অৰ্থনীতি বিজ্ঞান কাৰণ ভূগোল অধ্যয়ন অৰ্থনীতি বিজ্ঞানৰ লগত এইবাবেই জড়িত যে যেতিয়া আপুনি অৰ্থনীতি বিজ্ঞান পঢ়াবলৈ যাব উৎপাদনেই হওক বা আয় ব্যয় ইত্যাদি বিষয়বোৰ যেতিয়া পঢ়াবলৈ যাব তেতিয়া আপুনি নিশ্চয়কৈ ছাত্ৰ ছাত্ৰীবোৰক সেই উৎপাদনৰ লগত জড়িত বিভিন্ন খেতিয়ে হওক বা কিছু ধাৰণা আপোনালোকে দিবলৈ লাগিব আৰু যিবোৰ ধাৰণা আমি ভূগোল অধ্যয়নৰ পৰা সংগ্ৰহ কৰিব লাগিব গতিকে ভূগোল বিষয়টি সমাজ বিজ্ঞান বিষয়টি এটি সংহত পাঠ্যক্ৰম হিচাপে আমি অভিভুক্ত কৰিব পাৰোঁ কাৰণ ভূগোল বিজ্ঞান অকল ভূগোল এই শব্দটোৰ লগতে সীমাবদ্ধ নহয় ভূগোল বিজ্ঞান অৰ্থাৎ ভূগোল বিজ্ঞান সমাজ বিজ্ঞানৰ ভাগ হিচাপে
অন্য বিষয়ৰ লগতো সংহতি আছে গতিকে ই এক সংহত পাঠ্যক্রম যাক আমি ইংলিছত কো ইন্টিগ্রেটেড কোর্স গতিকে আমি ভূগোল অধ্যয়ন বিষয়টি পঢ়াবলৈ যাওঁতে ছাত্রছাত্রীসকলক বিভিন্ন ক্ষেত্ৰৰ বিভিন্ন বিষয়সমূহৰ বিষয়ে জ্ঞান দিবলৈ পাৰিব লাগিব গতিকে যে সমাজ বিজ্ঞানৰ শিক্ষকজনে প্ৰতিটো বিষয়ৰ ওপৰত যথেষ্ট পৰিমাণে জ্ঞান থকাটো উচিত আৰু তেওঁ ভূগোলৰ বিষয়সমূহলৈ যোৱাৰ আগতে ছাত্রছাত্রীসকলক ভূগোলৰ প্ৰয়োজনীয়তা ভূগোল মানে কি ভূগোলে কি কি বিষয়ৰ লগত জড়িত হৈ আছে এই সকলোখিনিৰ বিষয়ে সম্যক ধাৰণা দিয়াৰ পাছতহে তেওঁ ভূগোলৰ বিভিন্ন পাঠদান কাৰ্যসূচীৰ লগত জড়িত হ'ব লাগে ইতিমধ্যে কোৱা হৈছে যে ভূগোল অধ্যয়ন ভূগোলে অধ্যয়ন কৰাই বিভিন্ন প্ৰকৃতি নিৰ্ভৰ মানুহৰ খাদ্যাভাস অৰ্থনৈতিক কাম কাজ জীৱন ধাৰণ প্ৰণালী বিভিন্ন ভূগোল যিহেতু প্ৰাকৃতিক ভূগোল আৰু মানৱ ভূগোল এই দুটা ভাগত বিভক্ত হৈ আছে গতিকে ভূগোলে অধ্যয়ন কৰা প্ৰকৃতিৰ বিভিন্ন উপাদানসমূহ গছ গছনি বায়ু মাটি পানী ইত্যাদি বিভিন্ন উপাদানসমূহ ভূগোলে অধ্যয়ন কৰে ইয়াৰ উপৰিও ভূগোল মানৱ ভূগোলৰ লগত জড়িত হৈ আছে অৰ্থাৎ ভূগোলে অধ্যয়ন কৰাই মানুহৰ লগত জড়িত বিভিন্ন ৰীতি নীতি পৰম্পৰা খাদ্যাভাস অৰ্থনৈতিক কাম কাজ জীৱন ধাৰণ প্ৰণালী ইত্যাদিৰ বিষয়ে ভূগোলে অধ্যয়ন কৰায় গতিকে এই সকলোখিনি বিষয় যেতিয়া এটা শ্ৰেণীত শিক্ষকজনে পঢ়াবলৈ বা বুজাবলৈ যাব তেওঁ বিভিন্ন কৌশল অৱলম্বন কৰি এই বিষয়বোৰ পঢ়াব পাৰে অৰ্থাৎ যেতিয়া মানুহৰ খাদ্যাভাসৰ বিষয়ে তেওঁ পঢ়াবলৈ যাব তেতিয়া তেওঁ বিভিন্ন পৰম্পৰাৰ ছাত্ৰছাত্ৰীসকল এটা শ্ৰেণীকোঠাত গোট খায় গতিকে তেওঁ ছাত্ৰছাত্ৰীসকলক সুধিব পাৰে যে তোমালোকে বিভিন্ন উৎসৱ পাৰ্বণত কেনেকুৱা ধৰণৰ খাদ্য প্ৰস্তুত কৰা বা বিহু আহিলেই হওক বা পূজা আহিলেই হওক বা ঈদ আহিলে তোমালোকৰ ঘৰত কেনেকুৱা ধৰণৰ আয়োজন কৰে চ' এইখিনি কথা সোধাৰ উদ্দেশ্য এটাই যে ছাত্ৰছাত্ৰীসকলৰ মনোযোগ আকৰ্ষণ কৰা তাৰ পাছত শিক্ষকজনে ভূগোলৰ প্ৰকৃত বিষয়টোলৈ যোৱা উচিত ইয়াৰ পিছত ভূগোল অধ্যয়নৰ জৰিয়তে পৃথিৱীৰ ভিতৰভাগৰ স্তৰবোৰৰ গঠন আৰু বৈশিষ্ট্যসমূহৰ বিষয়ে অৱগত হ'ব পাৰি যেনে পৃথিৱীত থকা শিল মানিক আৰু মাটিৰ বৈশিষ্ট্যসমূহ গতিকে ভূগোল অধ্যয়নৰ জৰিয়তে শিক্ষকজনে ছাত্ৰছাত্ৰীসকলক বিভিন্ন স্তৰসমূহ বায়ুমণ্ডলৰ যেনে টপ'স্ফিয়াৰ ষ্টেটস্ফিয়াৰ থাৰ্মস্ফিয়াৰ ইত্যাদি বিভিন্ন স্তৰসমূহৰ বিষয়ে ছাত্ৰছাত্ৰীসকলক অৱগত কৰাব পাৰি আৰু প্ৰতিটো স্তৰে সুকীয়া সুকীয়া বৈশিষ্ট্য আছে যে এই স্তৰবোৰ নহ'লে আমাৰ মানৱ সমাজত কেনেকুৱা ধৰণৰ ক্ষতি সাধন হ'ব সেই বিষয়েও শিক্ষকজনে অৱগত কৰোৱা উচিত তেওঁ যেতিয়া এটা বিষয় পঢ়াবলৈ যাব বিষয়টো পঢ়ুৱাই তেওঁ প্ৰধান উদ্দেশ্য নহয় তেওঁ ভূগোল অধ্যয়নৰ প্ৰয়োজনীয়তা অৰ্থাৎ ভূগোল অধ্যয়নৰ যে এই বিষয়সমূহ পৃথিৱীৰ বিভিন্ন স্তৰসমূহ বায়ুমণ্ডলৰ বিভিন্ন স্তৰসমূহ এই স্তৰসমূহ মানৱ জীৱনত কিহৰ বাবে প্ৰয়োজন অৰ্থাৎ এই স্তৰসমূহ নহ'লে এই স্তৰবোৰৰ ক্ষতি সাধন হ'লে মানৱ সমাজৰ কেনেকুৱা বিস্তৰ ক্ষতি সাধন হ'ব ইত্যাদিৰ বিষয়ে অৱগত কৰোৱাটোহে এজন শিক্ষকৰ প্ৰধান উদ্দেশ্য বিশেষকৈ প্ৰাথমিক পৰ্যায়ত কাৰণ প্ৰাথমিক পৰ্যায়ৰ শিশুসকলক সৰ্বপ্ৰথমে ধাৰণাৰ জ্ঞান দিয়াটো অতি প্ৰয়োজনীয় তাৰ পাছতহে বিষয়বস্তুলৈ যোৱাটো উচিত আৰু পৃথিৱীত থকা শিল মানিক আৰু মাটিৰ বৈশিষ্ট্যসমূহ মাটিৰ গুণাগুণসমূহ ইত্যাদিৰ বিষয়ে শিশুসকলক কিছু ধাৰণা শিক্ষকজনে আৰম্ভণিতে দিবলৈ লাগে যাতে তেওঁ ভূগোল মানে কি ভূগোলৰ প্ৰয়োজনীয়তা ভূগোল অধ্যয়নৰ বিষয়বস্তুসমূহ বুজাত অতি সহজ হৈ পৰে আৰু তাৰ লগতে তেওঁ মনোযোগো যাতে দিবলৈ ধৰে আৰু তেওঁৰ শিশুসকলৰ মনোযোগ আকৰ্ষণ কৰিবলৈ হ'লে শিক্ষকজনে তেওঁলোকৰ মানসিকতাৰ লগত সংগতি ৰাখি পাঠদান কৰা উচিত আৰু শিশুবোৰক এনে কিছুমান সক্ৰিয় কাৰ্যত অংশগ্ৰহণ কৰাব লাগে যেনেকৈ প্ৰকল্প প্ৰস্তুতকৰণ এতিয়া ধৰি লওক বায়ুমণ্ডলৰ স্তৰসমূহ এই স্তৰসমূহ তেওঁলোকক চাৰ্ট তৈয়াৰ কৰিব ক'ব পাৰি অথবা তেওঁলোকক এই স্তৰসমূহৰ লগত জড়িত কাৰ্যৱলীসমূহৰ ওপৰত কিছুমান প্ৰজেক্ট প্ৰকল্প প্ৰস্তুত কৰিব ক'ব লাগে যোনবোৰৰ জৰিয়তে তেওঁলোকে ভূগোল অধ্যয়ন বিষয়টিত মনোযোগ দিবলৈ সক্ষম হয় ভূগোলৰ অধ্যয়নে বায়ুমণ্ডলৰ স্তৰসমূহ ইয়াৰ উপাদান আৰু বৈশিষ্ট্য সম্পৰ্কে ধাৰণা দিয়ে ইতিমধ্যে এই বিষয়ে আলোচনা কৰা হৈছে জলবায়ু নিৰ্ধাৰণ কৰা কাৰকবোৰ আৰু মানুহৰ ওপৰত জলবায়ুৰ প্ৰভাৱৰ বিষয়ে ধাৰণা জন্মোৱাত সহায়ক হয় ভূগোল অধ্যয়নে মানুহ আৰু পৰিৱেশৰ আন্তঃসম্পৰ্কৰ বিষয়ে ধাৰণা দিয়ে অৰ্থাৎ পৰিৱেশ আৰু মানুহ মানৱ সমাজ আৰু পৰিৱেশৰ মাজত কেনেকুৱা ধৰণৰ সম্পৰ্ক
আছে এই বিষয়ে সজাগতা আনাত সহায় করে ভূগোল অধ্যয়নে যে পরিবেশৰ বিস্তৰ সদিসাধন হলে মানব সমাজৰ যে বিশৃঙ্খলতাৰ সৃষ্টি হ'ব এই বিষয়ে শিশুসকলক সচেতন কৰোৱা কৰাবলৈ যাওঁতে ভূগোল অধ্যয়নৰ নিতান্তই প্ৰয়োজনীয়তা আছে গতিকে শিক্ষকজনে ভূগোল অধ্যয়নৰ বিষয়সমূহ যেতিয়া পঢ়াবলৈ যাব তেওঁ সৰ্বপ্ৰথমে শিশুক সচেতন নাগৰিক হিচাপে গঢ়ি তুলিবলৈ চেষ্টা কৰিব লাগিব অৰ্থাৎ প্ৰতিটো বিষয়ে যে আমাৰ মানৱ সমাজৰ উন্নতিৰ লগত জড়িত হৈ আছে আৰু এটাক বাদ দি আনটো যে চলিব নোৱাৰে প্ৰাকৃতিক পৰিৱেশ আৰু মানৱ পৰিৱেশ এই মানুহৰ মাজত যে এটা আন্তঃসম্পৰ্ক আছে সেই বিষয়ে শিশুসকলক সজাগতা এই ভূগোল অধ্যয়নৰ জৰিয়তে শিক্ষকজনে আনিব পাৰে সম্পদ হিচাপে মানুহৰ ভূমিকা অসমৰ পৰিপ্ৰেক্ষিতত জনসংখ্যা বিতৰণত ভূপ্ৰকৃতিৰ প্ৰভাৱ অসমৰ কৃষিকাৰ্যত জলবায়ুৰ প্ৰভাৱ আৰু বানপানীৰ সৈতে সহাৱস্থানৰ প্ৰয়োজনীয়তাৰ ধাৰণা ভূগোল অধ্যয়নে দিয়ে সম্পদ ইয়াৰ প্ৰকাৰ সম্পদৰ লগত মানুহৰ সম্পৰ্ক সম্পদৰ সংৰক্ষণ আৰু উন্নয়নৰ ধাৰণা ভৌগোলিক অৱস্থান জলবায়ু কৃষি উদ্যোগ জনসংখ্যা ইত্যাদিৰ সন্দৰ্ভত ধাৰণা ভূগোল অধ্যয়নে দিয়ে দেশীয় আৰু মহাদেশীয় পৰ্যায়ত জনসংখ্যাৰ বিতৰণ আৰু প্ৰৱৰ্জন সম্পৰ্কে ধাৰণা দিয়াটো সক্ষম হয় এই ভূগোল অধ্যয়নৰ জৰিয়তে বসতি মানে কি আৰু গ্ৰাম্য আৰু নগৰীয়া বসতিৰ বৈশিষ্ট্য সম্বন্ধে ধাৰণা দিবলৈ সক্ষম কৰায় এই ভূগোল অধ্যয়নে সাগৰ মহাসাগৰৰ বুকুত সৃষ্টি হোৱা বিভিন্ন পৰিঘটনা আৰু সাগৰীয় সম্পদ সম্পৰ্কে ধাৰণা দিয়ে নদ নদীৰ উৎস গতিপথ আদি সম্পৰ্কে সম্যক ধাৰণা দিয়ে ভূগোল অধ্যয়নে মানচিত্ৰ অংকনত স্কেলৰ ব্যৱহাৰ আৰু ইতিহাসৰ ধাৰণা সম্পৰ্কেও জ্ঞান এই ভূগোল অধ্যয়নৰ জৰিয়তে লাভ কৰিব পাৰি সম্পদ হিচাপে মানুহৰ ভূমিকা অৰ্থাৎ প্ৰতিটো সম্পদৰ প্ৰয়োজনীয়তাৰ বিষয়ে উপলব্ধি কৰাবলৈ শিশুসকলক ভূগোল অধ্যয়নৰ নিতান্তই প্ৰয়োজনীয় নবীকৰণযোগ্য সম্পদ অনবীকৰণযোগ্য সম্পদ শিশুবোৰক ধাৰণা আমি কেনেকৈ দিম শিশুবোৰক এটা গভীৰ বিষয়টোৰ গভীৰতম স্তৰলৈ যোৱাৰ আগতে শিশুসকলক আমি সৰ্বপ্ৰথমে ধাৰণা দিব লাগিব আৰু এই ধাৰণা দিবলৈ যাওঁতে তেওঁলোকক আমি কিছুমান পদ্ধতি ব্যৱহাৰ কৰিব লাগিব ধৰি লওক সম্পদৰ ধাৰণা দিবলৈ গৈছে যে সম্পদৰ প্ৰয়োজনীয়তা এই ক্ষেত্ৰত আপোনালোকে শিশুসকলক কিছুমান কামত কাৰ্যত নিয়োগ কৰাব পাৰে যেনেকৈ তেওঁলোকক ক'ব পাৰে যে তোমালোকে ঘৰৰ পৰা পেলনীয়া জাবৰ কিছুমান আৰু ভাল ভাল বস্তু সম্পদ কিছুমান গোটাই আনিবা আনি শ্ৰেণীকোঠাত দুটা বাকচ তৈয়াৰ কৰিবা কাগজৰ আৰু বাকচ তৈয়াৰ কৰি বেয়া বস্তুবোৰ এটা জেগাত থবা বেয়া সম্পদবোৰ আৰু ভাল সম্পদবোৰ এটা বাকচত থবা তাৰপিছত শিক্ষকজনে তেওঁলোকক সুধিব লাগে এইবোৰ কি বা এইবোৰৰ প্ৰয়োজনীয়তা কি বেয়া বস্তুবোৰ কি কৰিম আমি আৰু ভাল সম্পদবোৰ আমি কি কৰিম তেতিয়া শিশুবোৰৰ মাজত কিছু ধাৰণাৰ উন্মান জাগ্ৰত হ'ব তেতিয়া তেওঁলোকে শিক্ষকজনক অতি উৎসাহেৰে সুধিবলৈ ধৰিব যে আমি জানিব বিচাৰিছোঁ যে এইবোৰৰ প্ৰয়োজনীয়তা কি বা কেনেকৈ আমি ক'ত ব্যৱহাৰ কৰিব পাৰিম তেতিয়া শিক্ষকজনে ছাত্ৰ ছাত্ৰীসকলক নবীকৰণযোগ্য বা অনবীকৰণযোগ্য সম্পদৰ ধাৰণাৰ তেওঁলোকক দিবলৈ সক্ষম হ'ব আৰু ইয়াৰ উপৰিও জনসংখ্যা বিতৰণত ভূপ্ৰকৃতিৰ প্ৰভাৱ অসমৰ কৃষিকাৰ্যত জলবায়ুৰ প্ৰভাৱ বানপানীৰ সমস্যা বিভিন্ন ধৰণৰ ইত্যাদি বিষয় বিভিন্ন পদ্ধতিৰ জৰিয়তে শিশুবোৰক জ্ঞান দিবলৈ লাগে আৰু এই ক্ষেত্ৰত শিক্ষকজনে ইতিমধ্যে কোৱাই হৈছে যে প্ৰকল্প পদ্ধতি ক্ষেত্ৰ অধ্যয়ন পদ্ধতি এইবোৰ ব্যৱহাৰ কৰিব পাৰে সম্পদ ইয়াৰ প্ৰকাৰ সম্পদৰ লগত মানুহৰ সম্পৰ্ক সম্পদৰ সংৰক্ষণ অৰ্থাৎ সম্পদৰ সংৰক্ষণ যে নিতান্তই প্ৰয়োজনীয় আমাৰ মানৱ সমাজখনত সুশৃংখলতা বজাই ৰাখিবলৈ সেই বিষয়ে এই ভূগোল অধ্যয়নৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক শিক্ষকজনে অৱগত কৰাব পাৰে ভৌগোলিক অৱস্থান জলবায়ু বিভিন্ন দেশৰ ভৌগোলিক অৱস্থানৰ বিষয়ে এই ভূগোল অধ্যয়নৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক অৱগত কৰাব পাৰি জলবায়ুৰ প্ৰভাৱৰ বিষয়ে ছাত্ৰ ছাত্ৰীক অৱগত কৰাব পাৰি আৰু কৃষিকাৰ্যৰ ভূমিকা আমাৰ মানৱ সমাজত কেনেকুৱা এই কৃষিকাৰ্যৰ উৎপাদনত
মাটির কেনেকুৱা গুণাগুণৰ প্ৰয়োজন বা কেনেকুৱা কি ধৰণৰ মাটিত কোনবিধ খেতি হয় এই সকলোবোৰ জ্ঞান ছাত্ৰ-ছাত্ৰীসকলক এই ভূগোল অধ্যয়নৰ জৰিয়তে শিক্ষকজনে দিবলৈ সক্ষম হ'ব আৰু জনসংখ্যা বা জনসংখ্যাৰ বৃদ্ধি আৰু জনসংখ্যা হ্ৰাসকৰণ এই সকলোবোৰৰ প্ৰয়োজনীয়তা বা এই সকলোবোৰ জনসংখ্যা বৃদ্ধিৰ ফলত কেনেকুৱা কেনেকুৱা সমস্যাৰ সৃষ্টি হ'ব এই সকলোবোৰৰ ধাৰণা ছাত্ৰ-ছাত্ৰীবোৰক শিক্ষকজনে এই ভূগোল অধ্যয়নৰ জৰিয়তে দিবলৈ সক্ষম হ'ব সমাজ বিজ্ঞান বিষয়টো যিহেতু সমাজৰ লগত জড়িত হৈ আছে গতিকে ভূগোলৰ বিষয়সমূহ যেতিয়া পঢ়াবলৈ যাব শিক্ষকজনে তেতিয়া শিক্ষকজনে সমাজৰ ব্যক্তিৰ লগত জড়িত হৈ এই বিষয়টি পঢ়াব লাগিব অৰ্থাৎ শিক্ষকজনে এই বিষয়টোৰ লগত জড়িত বিষয় ধৰি লওক বসতি মানে কি গ্ৰাম্য আৰু নগৰীয়া বসতিৰ বৈশিষ্ট্যসমূহ ইত্যাদিৰ বিষয়ে ছাত্ৰ-ছাত্ৰীবোৰক অৱগত কৰাব পাৰে আৰু সাগৰ মহাসাগৰৰ বুকুত সৃষ্টি হোৱা বিভিন্ন পৰিঘটনা অৰ্থাৎ সাগৰ মহাসাগৰ ক'ত কি পৃথিৱীৰ বিভিন্ন দেশত কোনখন সাগৰ বা কোনখন মহাসাগৰ আছে ইত্যাদি জ্ঞানৰ ভাণ্ডাৰ শিশুসকলক দিবলৈ সক্ষম হ'ব এই ভূগোল অধ্যয়নৰ জৰিয়তে নদ নদীৰ উৎস গতিপথ ইত্যাদিৰ বিষয়ে সম্যক ধাৰণা দিবলৈ সক্ষম হ'ব এই ভূগোল অধ্যয়নৰ জৰিয়তে মানচিত্ৰ অংকনত স্কেলৰ ব্যৱহাৰ আৰু ইতিহাসৰ সম্পৰ্কে ধাৰণা এই ভূগোল অধ্যয়নে দিয়ে উপৰোক্ত আলোচনাৰ পৰা আমি এইটো অভিব্যক্ত হৈছোঁ যে সমাজ বিজ্ঞান বিষয়টি সমাজৰ এক অবিচ্ছেদ্য অংশ হিচাপে লৈ সমাজ বিজ্ঞানৰ শিক্ষকজনে ভূগোল বিষয়টি পঢ়াবলৈ যাওঁতে ছাত্ৰ-ছাত্ৰীবোৰক বিভিন্ন ধৰণৰ পদ্ধতিৰ জৰিয়তে এই ভূগোল বিষয়টিৰ বিভিন্ন বিষয়সমূহ আগবঢ়াই নিয়াত সহায়ক হ'ব বিভিন্ন পদ্ধতিসমূহ যেনেকৈ ক্ষেত্ৰ অধ্যয়ন পদ্ধতি এতিয়া ধৰি লওক ক্ষেত্ৰ অধ্যয়ন পদ্ধতিটো যেতিয়া তেওঁ ব্যৱহাৰ কৰিব তেতিয়া কেনেকুৱা ধৰণৰ বিষয়সমূহ নিৰ্বাচন কৰি লোৱা উচিত সেই সম্পৰ্কে শিক্ষকজনৰ সম্যক ধাৰণা থকাটো উচিত অৰ্থাৎ ক্ষেত্ৰ অধ্যয়ন পদ্ধতি তেওঁ ব্যৱহাৰ কৰিলেই নহ'ব যে ক্ষেত্ৰ অধ্যয়ন পদ্ধতিটো কোনটো বিষয়ৰ লগত উপলব্ধ হ'ব বা কোনটো বিষয়ৰ বাবে ক্ষেত্ৰ অধ্যয়ন পদ্ধতিটো উপযুক্ত হ'ব সেই বিষয়ে শিক্ষকজনে অৱগত হোৱাৰ পাছতহে তেওঁ এই পদ্ধতিটো ফলপ্ৰসূ কৰিবলৈ সক্ষম হ'ব ইয়াৰ পিছত প্ৰকল্প প্ৰস্তুতকৰণ পদ্ধতি গতিকে ভূগোল বিষয়টোৰ যিকোনো এটা প্ৰকল্প বা এনেকুৱা এটা প্ৰকল্প ছাত্ৰ-ছাত্ৰীসকলক দিব লাগিব যোনটো প্ৰকল্পৰ জৰিয়তে সমাজ বিজ্ঞানৰ উদ্দেশ্যসমূহ বা সমাজ বিজ্ঞানৰ উদ্দেশ্যৰ জৰিয়তে শিশুৰ মাজত যোনটো সচেতনতা বৃদ্ধি কৰিবলৈ শিক্ষকজনে বিচাৰিছে সেই সচেতনতা বৃদ্ধি কৰিবলৈ বিচৰা বিষয় এটি নিৰ্বাচন কৰি লোৱাটো উচিত যাতে প্ৰকল্প প্ৰস্তুতকৰণ পদ্ধতিৰ জৰিয়তে শিশুজনে সমাজত এক সক্ৰিয় অংশগ্ৰহণ কৰিবলৈ সুযোগ পালে আৰু তাৰ লগতে ভূগোলৰ বিষয়টিও তেওঁ অতি নিয়াৰিকৈ বা অতি উজুভাৱে বুজাত সহায়ক হৈ পৰিলে ইয়াৰ পিছত সমস্যা সমাধান পদ্ধতি শিক্ষকজনে ব্যৱহাৰ কৰিব পাৰে ৰাজনীতি বিজ্ঞান বিষয় পঢ়াবলৈ যাওঁতে অথবা অৰ্থনীতি বিজ্ঞান বিষয়টো পঢ়াবলৈ যাওঁতে এতিয়া ভূগোল বিষয়টিত সমস্যা সমাধান পদ্ধতিটো ক'ত ব্যৱহাৰ হ'ব এই বিষয়ে শিক্ষকজনে জনাটো উচিত ভূগোল বিষয়টি যেতিয়া শিক্ষকজনে বিষয়টি পঢ়াবলৈ যাওঁতে সমস্যা সমাধান পদ্ধতিটো যেতিয়া ব্যৱহাৰ কৰিব তেতিয়া ধৰি লওক ইতিমধ্যে আলোচনা কৰা বিষয়ৰ পৰা এটা লৈছোঁ জনসংখ্যাৰ বৃদ্ধি এই জনসংখ্যা বৃদ্ধিৰ বিভিন্ন কাৰণ আছে গতিকে এই কাৰণসমূহ ছাত্ৰ-ছাত্ৰীসকলক চিনাক্তকৰণ কৰি উলিয়াবলৈ আমি ক'ব লাগিব এনেকুৱা ধৰণৰ কিছুমান উপযুক্ত বিষয় যোনটো বিষয় এই পদ্ধতিবোৰৰ লগত সাঙুৰ খাই আছে সেই সেনেকুৱা বিষয়সমূহে শিক্ষকজনে নিৰ্বাচন কৰি লোৱাটো উচিত এই ক্ষেত্ৰত শিক্ষকজনে সমাজ বিজ্ঞানৰ অবিচ্ছেদ্য অংগ হিচাপে ভূগোল বিজ্ঞান পঢ়াবলৈ যাওঁতে প্ৰতিটো বিষয়ৰ ওপৰত সম্যক জ্ঞান থকাটো উচিত তেতিয়াহে তেওঁ এটা শ্ৰেণীকোঠাত ভূগোল অধ্যয়নৰ প্ৰয়োজনীয়তাৰ বিষয়ে ছাত্ৰ-ছাত্ৰীবোৰক জ্ঞান দিবলৈ সক্ষম হ'ব ইয়াৰ উপৰিও শিক্ষকজনে ভূগোল বিজ্ঞান বিষয়টি পঢ়াবলৈ যাওঁতে বিভিন্ন ধৰণৰ চাৰ্ট মডেল ভূচিত্ৰাৱলী ক্লক ইত্যাদি ব্যৱহাৰ কৰিব পাৰে আৰু এইবোৰ ব্যৱহাৰ অকল শিক্ষকজনেই সক্ৰিয় অংশীদাৰ হিচাপে ব্যৱহাৰ কৰিব নালাগে তেওঁ ছাত্ৰ-ছাত্ৰীসকলক কেনেকৈ সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাব সেইটোহে তেওঁৰ প্ৰধান উদ্দেশ্য হোৱা উচিত শিক্ষকজনেই অকল ভূগোল হওক বা ভূচিত্ৰাৱলী হওক এই সকলোবোৰ ব্যৱহাৰ কৰি
Satrosati Burok, Monozuka Kohon Korbulo Sesta Korile, Nohoboteo, Satrosati Hokolok, Onkogrohon Korabolebo, Hamazik Babe Onkogrohon Korabolebo, Hokrio Onkogrohon Korabolebo, are a Hokrio Onkogrohon or Lobo Jorito Hotekibolebo, and a quad Hornokisman Kajokosi, Zunbur Kajokosi, or Topurno, Zukti Hongoto. Zihetu Homas Biganok Bigan Sapa Kadia Hose, Gotike, Protitu Bikoi Zukti Hongoto, Homazor Zikunota Bikoi Nibason Kori Uliale, Nohobo. এনেকুৱা কিছুমান যুক্তিসংগত বিষয় নিৰ্বাচন কৰি উলিয়াব লাগিব জুনবুৰ বিষয়ৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলে সমাজ বিজ্ঞানৰ উদ্দেশ্যসমূহ বা সমাজ বিজ্ঞানৰ বিভিন্ন ধাৰণাসমূহ আৰু সমাজ বিজ্ঞানৰ অংশ হিচাপে ভূগোল যে এক অবিচ্ছেদ্য অপৰিহাৰ্য অংগ সেই বিষয় যাতে তেওঁলোকে সজাগতা লাভ কৰিবলৈ সক্ষম হয় গতিকে শিশুৰ সৰ্বাংগীন বিকাশৰ বাবে সমাজ বিজ্ঞানৰ শিক্ষক হিচাপে ভূগোল বিজ্ঞান হোক বা ইতিহাস হোক বা অর্থনীতি বিজ্ঞান হোক অথবা রাজনীতি বিজ্ঞান হোক এই বিভিন্ন বিষয়বোৰ যেতিয়া শিক্ষকজনে এটা শ্রেণীকোঠাত পঢ়াবলৈ যাব তেতিয়া তেওঁ সুপৰিকল্পিত পাঠ পৰিকল্পনা কৰাৰ লগতে শিশুৰ মানসিকতাৰ জ্ঞান আহৰণ কৰি আৰু প্ৰতিটো সমাজ বিজ্ঞানৰ বিষয়ৰ লগত সংগতি ৰাখি আৰু সেই বিষয়সমূহৰ ওপৰত সম্যক জ্ঞান আহৰণ কৰি এটা শ্ৰেণীকোঠাত প্ৰৱেশ কৰাটো উচিত আৰু তেওঁ সমাজ বিজ্ঞানৰ সমাজৰ প্ৰতি তেওঁ নিজে সচেতন হ'ব লাগিব তেতিয়াহে তেওঁ এখন সুস্থ সবল আৰু শান্তিপূৰ্ণ সমাজ গঢ় দিবলৈ সক্ষম হ'ব আৰু সুস্থ সবল আৰু শান্তিপূৰ্ণ সমাজ গঢ় দিবলৈ যাওঁতে শিক্ষকজনে এটা শ্ৰেণীকোঠাত চাৰিবেৰৰ মাজত ছাত্ৰ-ছাত্ৰীসকলক গঢ় দিবলৈ লাগিব গতিকে এজন সমাজ বিজ্ঞানৰ শিক্ষকে প্ৰতিটো বিষয়ৰ অধ্যয়ন প্ৰতিটো বিষয় শিকাবলৈ যাওঁতে শিশুসকলৰ সৰ্বাংগীন বিকাশৰ প্ৰতি লক্ষ্য ৰাখি সমাজ বিজ্ঞানৰ উদ্দেশ্যসমূহ আগত ৰাখি পাঠ পৰিকল্পনা কৰা উচিত ধন্যবাদ